নমস্কাৰ এই মুহূৰ্তে আহি পৰিছে ৰাতিপুৱাৰ কেইবাটা বিগ ব্ৰেকিং নিউজ আজি হৈছে 18 নৱেম্বৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বাতৰি মজুত কৰা হৈছে নিতৌ এনেধৰণৰ নতুন ভিডিঅ' চাবৰ বাবে টেকনিক বাই লালচান ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব আজিৰ খবৰ এক নতুন খবৰ এক গৰম খবৰ ঠিকাভিত্তিক শিক্ষকৰ নিয়মীয়াকৰণ বিতৰ্কৰ মাজতে শিক্ষামন্ত্ৰীৰ এক ডাঙৰ ঘোষণা সৰ্বশিক্ষাৰ অধীনত কৰ্মৰত 40,000 শিক্ষকক লৈ বৃহৎ ঘোষণা কৰিছে এইখন ৰাজ্য চৰকাৰে বিধিগতভাৱে বিত্ত বিভাগৰ নিৰ্দেশনানুসৰি মীমাংসা হ'ব টেট শিক্ষকৰ সমস্যা এই কথা কৈছে ডক্টৰ ৰণোজ পেগুৱে নিয়মীয়া শিক্ষকৰ দ্বাৰাই সুবিধা পাইছে টেট শিক্ষকসকলে এই কথাও শিক্ষামন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে কেৱল পোৱা নাই পৰিয়াল পেঞ্চন হয় কেৱল পৰিয়াল পেঞ্চন পোৱা নাই এই কথা জনাইছে ৰাজ্যৰ শিক্ষা বিভাগে নিয়মীয়া হলে পাব পৰিয়াল পেঞ্চন হয় যদি নিয়মীয়াকৰণ কৰা হয় তেনেহলে পৰিয়াল পেঞ্চন পাব বুলি উল্লেখ কৰিছে ইফালে 2021 চনৰ পৰা কাৰ্যকৰী হোৱাকৈ হ'ব নিয়মীয়াকৰণ ঠিকাভিত্তিক শিক্ষকৰ নিয়মীয়াকৰণ বিতৰ্কৰ মাজতে শিক্ষামন্ত্ৰীৰ এক বৃহৎ ঘোষণা কৰিছে ইয়াৰ পৰৱৰ্তী খবৰ হৈছে এক নতুন খবৰ ৰাজ্যত অচিৰে অনুষ্ঠিত হ'ব শিক্ষক নিযুক্তি পৰীক্ষা হয় শিক্ষা বিভাগৰ খালী থকা পদৰ বিপৰীতে হ'ব বিশেষ পৰীক্ষা এই কথা জনাইছে ৰাজ্যৰ শিক্ষা বিভাগে খালী পদৰ অনুযায়ী বিশেষ পৰীক্ষাৰ জৰিয়তে পূৰণ কৰা হ'ব শিক্ষক পদসমূহ এইভাবে পূৰণ কৰা হ'ব সেই পৰীক্ষাক টেট কাম ৰিকুৱাৰমেণ্ট টেষ্ট হিচাপে নামকৰণ দিয়া হ'ব বুলি শিক্ষা বিভাগৰ মন্ত্ৰী ৰণোজ পেগুৱে জনাইছে 144 নম্বৰৰ বাবে অনুষ্ঠিত হ'ব টেট কাম ৰিকুৱাৰমেণ্ট টেষ্ট এই বিশেষ পৰীক্ষাত লাভ কৰা নম্বৰকে সৰ্বাধিক গুৰুত্ব দিয়া হ'ব বুলি শিক্ষা বিভাগে জনাইছে সমান্তৰালভাৱে এনচিচি চাৰ্টিফিকেটৰ বাবে 5% এনচিচি বি চাৰ্টিফিকেটৰ বাবে 3% দিয়া হ'ব সেৱা আৰু হায়াৰ ছেকেণ্ডাৰী বোৰ্ডক একত্ৰীকৰণেৰে গঠন কৰা হ'ব নতুন বোৰ্ড হয় সেৱা আৰু হায়াৰ ছেকেণ্ডাৰী বোৰ্ড একত্ৰীকৰণ কৰা হ'ব বুলি জনাইছে সমান্তৰালভাৱে অসম ৰাজ্যিক বিদ্যালয় শিক্ষা পৰিষদ নামেৰে গঠন কৰা হ'ব এই নতুন বোৰ্ডখনৰ নাম এখন পৰিষদে দুটা শাখাৰ জৰিয়তে পৰিচালনা কৰিব সকলো কাম কাজ কিন্তু ইয়াৰ বাবে কিছু নীতি পালন কৰিব লাগিব এজন অধ্যক্ষ আৰু দুজন উপাধ্যক্ষৰে গঠন কৰা হ'ব এই নতুন শিক্ষা পৰিষদ বোৰ্ডখন নতুন বোৰ্ডৰ অধীনতে পূৰ্বৰ দৰে অনুষ্ঠিত হ'ব মেট্ৰিক পৰীক্ষা হয় আপোনালোকে চাই আছে এক ডাঙৰ খবৰ এক গুৰুত্বপূৰ্ণ খবৰ নতুন ৰাষ্ট্ৰীয় শিক্ষানীতি অনুসৰি গ্ৰহণ কৰা হৈছে এই সিদ্ধান্ত হয় কেবিনেটত কিন্তু এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ধেমাজিৰ মাছখোৱাত বিশেষ ঘোষণা শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে এই বিশেষ ঘোষণা কৰিছে সমান্তৰালভাৱে অচিৰেই অনুষ্ঠিত হ'ব শিক্ষক নিযুক্তিৰ পৰীক্ষা ইয়াৰ পৰৱৰ্তী খবৰ হৈছে নতুন খবৰ লাখ লাখ নিবনুৱাৰ বাবে আহিছে ভাল খবৰ হয় লাখ লাখ নিবনুৱা যুৱক যুৱতীৰ বাবে আহিছে ভাল খবৰ আজিৰে পৰা মুকলি হ'ল 8,243টা পদৰ বিজ্ঞাপন হয় 8,243টা পদৰ বিজ্ঞাপন আজিৰে পৰা মুকলি হ'ল স্নাতক ডিগ্ৰীধাৰীয়ে কৰিব পাৰিব আবেদন হয় এই আবেদন স্নাতক ডিগ্ৰীধাৰীয়েও কিন্তু কৰিব পাৰিব স্নাতক ফাইনেল বৰ্ষত থকাসকলেও কৰিব পাৰিব ইয়াৰ বাবে আবেদন যদি কোনোবাই স্নাতক বৰ্ষ অৰ্থাৎ লাষ্ট ইয়াৰ তেতিয়া তেওঁ আবেদন কৰিব পাৰিব উত্তৰ পূবৰ বাবে আছে 685টা পদ হয় আপোনালোকে চাই আছে ডাঙৰ খবৰ অসমৰ বাবে মুকলি কৰা হৈছে 430টা পদৰ হয় অসমৰ বাবে 430টা পদৰ মুকলি কৰা হৈছে SBI মুকলি কৰিলে 8,283টা জুনিয়ৰ এছ'চিয়েট পদ হয় আপোনালোকে ঠিকই চাই আছে আজিৰে পৰা আৰম্ভ হৈছে আবেদন প্ৰক্ৰিয়া ইতিমধ্যে আবেদন প্ৰক্ৰিয়া কিন্তু আৰম্ভ হৈছে অনলাইন মাধ্যমেৰে 7 ডিচেম্বৰৰ ভিতৰত কৰিব লাগিব আবেদন হয় 7 ডিচেম্বৰৰ ভিতৰত কিন্তু আপুনি আবেদন কৰিব লাগিব এই পদৰ সৰ্বাধিক দৰমহা হ'ব 47,920 টকা এই কথাও
SBIৰ পৰা জানিবলৈ দিছে। সাধাৰণ শ্ৰেণীৰ বাবে আবেদনৰ মাচুল 750 টকা বুলি নিৰ্ধাৰণ কৰা হৈছে। ইফালে OBC আৰু EWSৰ বাবেও আবেদন মাচুল 750 টকা হ'ব বুলি জানিবলৈ দিছে। লাখ লাখ নিবনুৱাৰ বাবে আহিছে ভাল খবৰ। আপোনালোকে ৰেডি হৈ থাকক, আপোনালোকে সাজু হৈ থাকক আৰু আবেদন কৰক। তো ভিউয়াৰ্স, ভিডিঅ'টো ভাল পালে ভিডিঅ'টোত এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ, থেংক ইউ, জয় আই অসম।